আজি 5 অক্টোবৰ তাৰিখে বিশ্ব শিক্ষক দিৱসৰ দিনাই গোটাই অসম জুৰিয়া প্ৰতিবাদত নামিয়া পৰিল শিক্ষক সমাজে অৰ সমান্তৰাল কৰিয়া বিলাসীপাৰাতৰ প্ৰাথমিক শিক্ষক সন্মিলনীয়ে খণ্ড প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ৰ আগিলাত হ হ শিক্ষাগুৰুৱে 2 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী লোৱা দেখা গেল এই কাৰ্যসূচীতে অসম চৰকাৰক অনেককৈটা দাবী জনায় শিক্ষক গিলানে যোৱা 30 ডিসেম্বৰ 2019 তাৰিখত মাননীয় শিক্ষামন্ত্ৰীৰ লগত অসমৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনীয়ে আনুষ্ঠানিকভাৱে আলোচনাত মিলিত হৈছিল আৰু আলোচনাৰ প্ৰথম দাবীটো আছিলে যে সপ্তম দৰমহা প্ৰধান শিক্ষক আৰু স্নাতক শিক্ষকৰ গ্ৰেড পে আদায় দিয়া আৰু 2 নম্বৰত আছিলে আমাৰ 2019 চনৰ শিক্ষাবৰ্ষত ছাত্ৰ ছাত্ৰীসকলৰ বৃত্তি পৰীক্ষাৰ ফলাফল ঘোষণা কৰি সিহঁতৰ জলপানীৰ পইচাখিনি দিয়া আৰু 3 নম্বৰত আছিল 2020 চনৰ ৰাষ্ট্ৰীয় শিক্ষানীতি কাৰ্যকৰী কৰাৰ আগতে আমাৰ ঠিকাভিত্তিক শিক্ষকসকলৰ গ্ৰেড পে আদায় দিয়াৰ লগতে সকলো সমস্যা সমাধান কৰা আৰু 4 নম্বৰত আছিলে আমাৰ বেতন বঞ্চিত শিক্ষকসকলক নিয়মীয়াকৰণ কৰা আৰু তেওঁলোকৰ গ্ৰেড পে আদায় দিয়া আজি প্ৰতিবাদৰ জৰিয়তে আপোনালোকে অসম চৰকাৰক কি জনাব আজিৰ প্ৰতিবাদে আমি অসম চৰকাৰক জনাব বিচাৰিছোঁ যে আমাৰ যিখিনি ন্যায্য প্ৰাপ্যদাৰী দাবী যিখিনি নেকি আমাৰ 30 তাৰিখৰ আলোচনাত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেওঁ এইটো আমাৰ দাবী ন্যায্য প্ৰাপ্য বুলি আমাক জনাইছিলে আৰু সেই হিচাপে তেখেতে কাৰ্যকৰী কৰাৰ কাৰণে বিত্ত বিভাগক দায়িত্ব দিছিলে যদিও গুৰুগোহাঁই নমনাৰ নিচিনা আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো বিত্ত বিভাগে নামনাৰ ফলত আজিলৈকে আমি এই শিক্ষক দিৱসৰ দিনত কাৰ্যসূচী ল'বলৈ বাধ্য হৈছোঁ যদি এইখিনি চৰকাৰে মানি নলয় বিধানসভা ইলেকশ্যনৰ আগত আপোনালোকৰ ষ্টেপ কি হ'ব এতিয়া আমাৰ যিখন কৰ্ণধাৰ চেণ্ট্ৰেল কমিটি আছে ষ্টেট প্ৰাইমেৰী টিচাৰ এছ'চিয়েশ্যন আছে তেখেতসকলে যিটো সিদ্ধান্ত ল'ব সেই হিচাপেই আমি পৰ্যায়ক্ৰমে আমি আগবাঢ়িব লাগিব কুত্তে কি মৌত মৰেগা তু আৰু মৰনে কে বাদ হমেশা হমেশা কে লিয়ে নৰক কি আগ মে জলেগা তু কট ইট মেডাম কো ঠাণ্ডা কৰো মেডাম আপকা নেক্সট সিন রোমান্টিক হ্যায় রোমান্টিক সিন জি তো মুড বনা লেতি হু অ্যাকশন ঝরনা জল নেচার'স বেস্ট